এই মুহূৰ্তত আহি পৰিছে কেবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আলফা স্বাধীনক সমৰ্থন কৰি ফেচবুকত পোষ্ট দিয়া যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে সোশ্যাল মিডিয়া ব্যৱহাৰকাৰীসকলৰ বাবে এটা সতৰ্কবাণী যদি আপুনি সোশ্যাল মিডিয়া ইউজ কৰে তেনেহলে জতে ততে আপুনি নিজৰ মন্তব্য কৰিব নোৱাৰিব এইজন যুৱকে এটা মন্তব্য কৰিছিল কেৱল এটা কমেন্ট কৰিছিল এই কমেন্টটো দিছিল আলফা স্বাধীনক সমৰ্থন কৰি আৰু তাৰ পাছতেই লাগিছে লেঠা আলফা স্বাধীনক সমৰ্থন কৰি এইবাৰ গ্ৰেপ্তাৰ হৈছে এইজন যুৱক এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ উদালগুৰি জিলাৰ কলাইগাঁও আৰক্ষীয়ে এজন 22 বছৰীয়া যুৱকক ছ'চিয়েল মিডিয়াত বিচ্ছিন্নতাবাদী সংগঠন আলফা স্বাধীনক সমৰ্থন আগবঢ়োৱাৰ অভিযোগত আটক কৰিছে প্ৰমোদ কলিতা বুলি চিনাক্ত কৰা যুৱকজন টাংলা মহাবিদ্যালয়ৰ চতুৰ্থ ষান্মাসিকৰ ছাত্ৰ আৰু কলাইগাঁৱৰ বৰেংগাবাৰী গাঁৱৰ বাসিন্দা কলিতা এই মন্তব্যত কৈছিল যে মই আলফা স্বাধীনৰ আলফাৰ কাৰণে প্ৰাণ দিবলৈ সাজু ককাইদেউ পৰেশ বৰুৱা মোৰ এখন হৃদয় আন এটা খবৰ হৈছে এইবাৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে দলঙৰ পৰা নৈত বাগৰি পৰিল যাত্ৰীবাহী বাছ আৰু এই যাত্ৰীবাহী বাছত 13জনকৈ লোকৰ মৃত্যু হৈছে মধ্যপ্ৰদেশত ভয়ংকৰ বাছ দুৰ্ঘটনাত 13জন লোকৰ মৃত্যু হৈছে আজি ৰাতিপুৱাই ইন্দোৰৰ পৰা পুনেলৈ যোৱা যাত্ৰীবাহী বাছ এখন দলঙৰ ৰেলিং ভাঙি নৰ্মদা নদীত ভাগৰি পৰে এতিয়ালৈকে দুৰ্ঘটনাস্থলীৰ পৰা 13জন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে জীৱিত অৱস্থাত উদ্ধাৰ কৰা হৈছে 15জনকৈ লোকক বৰষুণত তিতি থকা পথত থকা চকা পিছলি বাছখন দুৰ্ঘটনাত পতিত হোৱা বুলি সন্দেহ কৰা হৈছে মধ্যপ্ৰদেশৰ থৰ জিলাত আগ্ৰা মুম্বাই ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা পৰৱৰ্তী খবৰটো হৈছে আজিৰে পৰা মধ্যবিত্তৰ মূৰত মাধমাৰ আজিৰ পৰা দাম বাঢ়িছে বহুকেইটা নিত্যাৱশ্যকীয় সামগ্ৰীৰ সমগ্ৰ দেশত নতুন GSTৰ হাৰ কাৰ্যকৰী কৰা হ'ব আজিৰে পৰা GST পৰিষদৰ পূৰ্ৱৱৰ্তী বৈঠকত একাধিক সামগ্ৰীৰ ওপৰত কৰ ৰেহাইৰ সুবিধা প্ৰত্যাহাৰ কৰা হৈছিল ফলত এই সামগ্ৰীবোৰৰ মূল্য আজিৰে পৰা বৃদ্ধি পাব আজিৰে পৰা পেকেটযুক্ত আৰু লেবেলযুক্ত খাদ্য সামগ্ৰীৰ ওপৰত 5% GST আৰোপ কৰা হ'ব ইয়াৰ ফলত পেকেটযুক্ত মৌ দৈ লাচি বাটাৰ মিল্ক মাছ মাংস মাখন কৰ্ণফ্লেক্সৰ মূল্য বৃদ্ধি হ'ব পূৰ্বে কেৱল ব্ৰেণ্ডেড ময়দা আৰু চাউলত 5% GST ধাৰ্য কৰা হৈছিল কিন্তু এতিয়াৰ পৰা ব্ৰেণ্ডেড নহ'লেও পেকেটযুক্ত আৰু লেবেলযুক্ত ময়দা আৰু চাউলৰ ওপৰতো GST আৰোপ কৰা হ'ব ফলত পেকেট আৰু লেবেলযুক্ত ময়দা আৰু চাউলৰ মূল্য বৃদ্ধি হ'ব